গাইজ, আপনাদের জিমলিয়া আনটা ব্লগলৈ স্বাগতম জানাইছো। আর এতিয়া 12টা বাজিছে, আমি শুভ আর মাইথালে যাবলে ওলাই রেডি হয়ে আছো। মানে চুপু আহি রয়ে আছেহি, আর আপনাদেরকে দেখাই যাও মই কত যাও কি কি করো। তাহলে আহো ভিডিওটা আরম্ভ করো। এপিনে আমার চুপু আহি গল। এ বলা বলা, এইজনী আমার চিনি, হাই কই দিয়া আকো, বলা আমি পূজাও বলা। এটা বেলেগ রোড দিছে আজি। আমি পাই গলি রে, ধুনিয়ায় লাগছে দে তো। দেখা আরম্ভ হয়ে গেল দে আমার, পুরা আড্ডা আরম্ভ হয়ে গেল। সবকে তো চিনি পাইছে, আমার একেতো চিনি পাইছে সাগে। সব কথা পাতা ব্যস্ত হয়ে আছে মানুষ ফলর। আজি মানে ইহতর মানে ভাত খাবলে মাতিছে, আমি গোটে লেডিজ পার্টি আছো, আমি মিলি ভাত খাম আৰু দেখা কৰো আপোনালোকক। এনে চাহ আহি গল আমার, হোম মেড নিমকি আর কাপটা চাও কি ধুনিয়া। কি খুয়ায় কম কি খাইছে, চাহ খুয়ায় চাহ খাইছে, উৎপাত করায় উৎপাত। এপিনে খানা বনাবলে রেডি কৰিছে। এটা কি বনাবি, পকোড়া নি? পকোড়া বনাম, ইয়াতে মসুর দালি আর হেৰি আছে নৰসিংহ পাত, ইয়াতে নহৰু দিলো আর জলকি এনেকে দি মারি লৈছো। এতিয়া নিমখ দিম, পিঁয়াজ কাটি মারো। পেস্ট দেখিয়ে ভাল লাগছে, মানে খাব লাগবে। তো চাহ খালি নাই? খানা খাব হয়ে গেল, এপিনে বহু কথা পাতি কথা পাতি হয়ে গেল বেচারিজনী। আমি খানাটো খাই লওঁ, আপোনালোকক দেখাই আছো খানাটো চাওঁ কি কি মজা। এপিনে মাছ, মাছৰ পিছটো বৰ ডাঙৰ ডাঙৰ খাবহে লাগে আৰু দেই, আমাৰ এখেতে বনাইছে। খাবলৈ আৰম্ভ কৰিছে দেই, কেনেকুৱা হৈছে কয় এতিয়া। বলে মজা হৈছে নে? তেতিয়াহ'লে আমি খাই লওঁ দেই খানা। খালে ৰাইজে দেই, বাই বাই। ভাল লাগিলে খানাটো? ভাল লাগিলে ন? মাছ মাছৰ টেঙা, এইটো কেবিন পাতিহে দিয়ে, চুমু মানে পাতি দিয়ে। ঘৰ আহি পাই গলোহি, সিহঁতৰ ঘৰত খুব ভাল লাগিলে, খুব কথা পাতিলোঁ, মানে আমি গোটেইকেইজনী লগ খাই মানে পুৰা আড্ডা মাৰিলোঁ। 5টা বাজি গ'ল, কেইটাত গৈছোঁ, 12টামান বজাতে যোৱা নেকি, 5টা বাজি গ'ল। আৰু এতিয়াতে চব ৰ'দটো চব ইমান ৰ'দ দিছে, মানে বেলেগ গৰম উঠিছে এতিয়া। আৰু এতিয়া মুখ হাত ধুই লওঁ, তাৰপিছত আপোনালোকক পুনৰ লগ পাই আছোঁ। সিহঁতৰ ঘৰৰ পৰা আহি আধা ঘণ্টামান হ'লোঁ, এতিয়া ৰঞ্জনো আহি পালেহি, আজি অকণমান সোনকালে আহিলে। এতিয়া চাহটো বনাওঁগৈ, নিজে বনালে নেকি। চাহ বনাবলৈ আহিছিলোঁ, ৰঞ্জনে নিজেই চাহ বনালেই। মই আচলতে সিহঁতৰ ঘৰতে খাই বৈ আহিছোঁ, ভাত খাই বহুত সময় থাকিলোঁ ন, তাৰপিছত আমি গোটেইখিনিয়ে চাহ তাহ খাই আজৰি হৈ আহিছোঁ আৰু। ইয়াৰ এই বনাইছে যেতিয়া খাই দিম আৰু অলপ লগত। এইপিনে চাহ আহি গ'ল, এইপিনে কেক চুপুৱে লৈ আহিছিলে আচলতে আঁথনি, তালে লগৰজনীৰ ঘৰলৈ যোৱাৰ সময়তে তাই লৈ আহিছিলে। খালেই আমাৰ বহুৱে, খাইছা কেক খাইছা নি? তাই কেক দেখিলেই মানে হেপী বাৰ্থডে টু ইউ কয়।
এতিয়া 8টা বাজিছে, মই ভাত পানী বনাই আজৰি হৈ গ'লোঁ। অকণমান সোনকালে বনাই দিলোঁ, কুকুৱে মানে আপুনি ঘৰতে ভাত খাই যোৱা, সিহঁতৰ ঘৰত হৈ গ'ল আমি ভাত খোৱা সময়ত, আৰু শুই উঠি এনেই বিস্কুট চিস্কুট কিবাকিবি খালে আৰু। আহি পিনি একো খোৱা নাই, সেইকাৰণে ভাবিছোঁ তাইক ভাতটো খুৱাই লওঁ। আৰু মোৰ ভোক চোক লগাই নাই, আপুনি মানে সিহঁতৰ ঘৰত অকণমান ভাত খোৱা দেৰি হৈ গ'ল। আৰু চাহ তাহো খাই আহিলোঁ, আৰু ইয়াতো আহি পিনি ঘৰত আহি পিনিও চাহ খাই দিলোঁ, কাৰণে ভোক অকণো লগা নাই। কিন্তু ৰঞ্জনে আজি টিফিন লৈ যোৱা নাছিলে, অফিচতে খালে, তাতে মানে এনেই সৰুকৈ ৰেষ্টুৰেণ্ট এখন আছে, তাতে খালে আৰু। আৰু তাৰ খানাটো মানে সি ইমান ভাল নাপায়, সেইকাৰণে ঘৰতে ভাতটো নহ'লে ৰুটিয়ে বনালোঁ এদিন। দিনত ই ভালকৈ খাবলৈ নোপোৱাৰ কাৰণে এতিয়া ভালকৈ অলপ বনাই দিছোঁ আৰু। আৰু এতিয়া খুব প্ৰথমে ভাতটো খুৱাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। তাই পুৰা নাচিছে, সিহঁতৰ ঘৰত মানে মোক ওচৰৰ পৰা নানামিলে দেই, তাই একেবাৰে মোক ওচৰতে থাকে। এতিয়া ঘৰত কি উৎপাত চবৰে একদম নাচি আছে, দেখাই আছোঁ কি নাচ। মানুহৰ ঘৰলৈ গ'লে কিন্তু কোচত বেগটো এৰাই নাই, আজি মানে বেগ ট্ৰলি বেগটোৰ লগতে লাগি আছে তাই। এতিয়া ৰাতিপুৱা 5:30 হৈছে, মই জাষ্ট উঠি আহিছোঁ, পোহৰ দুটা শুয়ে আছে। অকণমান সোনকালে উঠিলোঁ, মানে টিফিন বনাব লাগিব যিহেতু, আৰু কালি মোৰ ভিডিঅ' কৰা নহ'ল আৰু, আৰু ব্লগটো শেষ কৰিবলৈ থাকি গ'ল, সেইকাৰণে আজি ব্লগটো শেষ কৰি দিছোঁ আৰু। আপোনালোকে যদি চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথম চাইছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰে, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সকলোকে সোনকালে পায়। তেতিয়া আজিলৈ আহোঁ, সকলোৱে যেন ভালে থাকে, বাই বাই।